মাননীয় মুখ্যমন্ত্ৰীয়ে সকলোবিলাক জিলা উপায়ুক্তকে নিৰ্দেশ দিছে যে গুণোৎসৱক ছিৰিয়াছলি ল'বৰ কাৰণে আৰু গুণোৎসৱৰ ফলাফল যিসমূহ বিদ্যালয়ত ফলাফল বেয়া হৈছে সেই বিদ্যালয়সমূহৰ পৰ্যালোচনা বিভিন্ন পৰ্যায়ত হৈ আছে আৰু তাৰ শুধৰণিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। কিছু অনুশাসনমূলক ব্যৱস্থাও হয়তো গ্ৰহণ কৰিবলগীয়া হ'ব। মই অসমৰ বিভিন্ন জিলাৰ জিলা আয়ুক্তসকলক DCসকলক মই ধন্যবাদ জনাইছোঁ যে তেখেতসকলে বিদ্যালয়সমূহ নিৰন্তৰভাৱে তেওঁলোকে পৰিদৰ্শন কৰিছে আৰু এই পৰিদৰ্শনৰ কালচোৱাত বিদ্যালয়সমূহত থকা বিভিন্ন আসোঁৱাহসমূহ যিধৰণে পোহৰলৈ আহিছে আৰু প্ৰশাসনেও ব্যৱস্থা গ্ৰহণ কৰিছে, ই আমাৰ শিক্ষা ব্যৱস্থাটো উন্নত কৰাত যথেষ্ট অৰিহণা আগবঢ়াব। চ' সেইটো স্কুলৰ প্ৰত্যেকখন স্কুল পৰিচালনা কৰাৰ কাৰণে একোখনকৈ পৰিচালনা সমিতি থাকে। ইয়াৰ উপৰিও জিলাখনত এতিয়া জিলা আয়ুক্তকো দায়িত্ব দিয়া হৈছে, এগৰাকী অতিৰিক্ত উপায়ুক্ত থাকে, বিভিন্ন BRCসমূহ আছে, গতিকে স্থানীয়ভাৱে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিব। আমি ৰাজ্যিক পৰ্যায়ৰ পৰা আমি কোনো নিৰ্দেশনা নিদিওঁ।